কাণ্ডক লৈ মানসিক চাপত মুখ্যমন্ত্রী। এয়া সভ্যতার উপর হওয়া অন্য এক আক্রমণ। ধিংকাণ্ডই ভাবুকি আনিছে জাতি মাতি। ধিঙৰ পাশবিক কাণ্ডক কেবল ধর্ষণৰ ঘটনাৰে তুলনা নকৰি ভয়াবহ ভৱিষ্যতৰ ইংগিত দিলে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই। ধিংটোক খালি ৰেপ বুলি ভাবি থৈ দিছে, এটো ভুল কৰি আছে। ধিংটো ৰেপ নহয়, ৰেপৰ লগত মাটি সভ্যতা ইয়াত বহুত কথা জড়িত হৈ আছে, ইয়াত এজেন্ডা থাকে। নহলে তিনিজন তিনিজন লড়াই জানে যে কিবা এটা করিলে পুলিশে মোক নেরে, তথাপিতো কিয় কৰে? যেতিয়া মই জেহাদ শব্দটো কওঁ মানুহে বেয়া পায়। বাট দিজ আর ভেরি ভেরি সিরিয়াস থিং। আর এই কথাবোৰ গুৱাহাটীত গম নাপায়। বৰপেটা, সৰ্থেবাৰী, জনিয়া, বাগবৰত থকা অসমীয়া মানুহবিলাকৰ লগত কথা পাতিব, মই কোৱা কথাখিনিয়ে তেওঁলোকে কব। কালি ধিঙৰ মহিলাখিনিকতো মই শিকাই দিয়া নাছিলো, কিন্তু ধিঙৰ মহিলাখিনিতো মই কোৱা কথাখিনিকে কৈ আছিল। গতিকে এইবিলাক হৈছে আমাৰ জীৱনৰ একোটা নিৰ্মম সত্য। ধিঙক লৈ চৰকাৰে আনিব বিশেষ আইন। বটদ্রবাত পূর্বে 90% আছিল খিলঞ্জীয়া লোক, বটদ্রবাত আছে বর্তমান 10% খিলঞ্জীয়া লোক। অপরাধৰ বাবে খিলঞ্জীয়া লোকে বিক্ৰী কৰিছে ঘৰ মাটি। মধ্য অসমকে ধৰি নামনি অসমৰ ভিন্ন স্থানত হোৱা জনগাঁথনিৰ ভয়ংকৰ পৰিৱৰ্তনৰ কথা ফৰাই দি মুখ্যমন্ত্ৰীয়ে দাঙি ধৰিলে এক ভয়ংকৰ তথ্য। এতিয়াতো বটদ্রবাত আইনী সুৰক্ষা দিলো, ধিঙতো জগন্নাথ মন্দিৰ আছে, তাক কেন্দ্ৰ কৰি এই আইনখন ধিঙতো আহিব পাৰে। এইবিলাক কামেতো মই কৰি আছো। আজি ধিঙত যদি আপোনালোকে চাই, এইটো খালি ধৰ্ষণৰ ঘটনা নহয়, অসমীয়া মানুহখিনিক বারে বারে ভীতিগ্রস্ত কৰি থকা হৈছে যাতে শেষ অসমীয়াখিনিও তাৰ পৰা ওলাই আহে। এদিন ধিং অসমীয়া সভ্যতাৰ পীঠভূমি আছিলে, আজি তাত এতিয়া 10,000 অসমীয়া মানুহো নাই। ধিঙত যিজনী ছোৱালীৰ লগত ঘটনাটো হল, পৰিয়ালটোৱে মোক আজি জনাইছে যে তেওঁলোক আৰু ধিঙত থাকিব নোখোজে। তাৰ মানে কি? এটা সফল হৈ গল, 5 বিঘা মাটি গল। সমান্তৰালভাৱে মুখ্যমন্ত্ৰীয়ে সামাজিক মাধ্যমযোগে শ্বেয়াৰ কৰিলে ৰাজ্যত বিগত কিছু বছৰ ধৰি সংঘটিত হৈ অহা অপৰাধজনিত ঘটনাৰ তালিকা। ধিঙৰ দৰে জঘন্য কাণ্ডৰ সৈতে ৰাজনীতি নকৰোঁ বুলি স্পষ্টীকৰণ দি ৰাজনৈতিক পৃষ্ঠপোষকতাতে ৰাজ্যত এনেবোৰ ঘটনা বৃদ্ধি হোৱা বুলিও মন্তব্য কৰিলে মুখ্যমন্ত্ৰীয়ে। দিছপুৰৰ পৰা ভাস্কৰ জ্যোতি শইকীয়াৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। ধিংটো ৰেপ নহয়, ৰেপৰ লগত মাটি সভ্যতা ইয়াত বহুত কথা জড়িত হৈ আছে, ইয়াত এজেণ্ডা থাকে।